প্ৰাণায়ামটো হৈছে কপাল ভাতি বুলি কয়। সেইটো আপোনালোকে কাম কৰি থাকোঁতেও কৰিব পাৰিব, ভাত ৰান্ধি থাকোঁতেও কৰিব পাৰিব। পেটটো মানে বায়ু, ভিতৰৰ যিমানখিনি বেয়া বায়ু থাকে সেইখিনি ওলাই যায়। তেতিয়া আমাৰ ভিতৰত যদি কিবা বেমাৰ হৈছে, বাইদেউ কৈছে চিষ্টৰ কথা কৈছে, এনেকুৱা ভিতৰত আমাৰ বহুত সাংঘাতিক সাংঘাতিক কেতিয়াবা বেমাৰে আক্ৰমণ কৰি থাকে, যিটো আমি গম নাপাওঁ। আৰু সেইবিলাক নাইকিয়া কৰিবৰ কাৰণে আমি কপাল ভাতি বুলি এটা প্ৰাণায়াম আছে, সেইটো যদি মাজতেও কৰি থাকোঁ তেতিয়াহ'লে আমাৰ বহুত উপকাৰ হয়। আপোনালোকে চকু মেলিও কৰিব পাৰিব, চকু মুদিও কৰিব পাৰিব, মানে উশাহটো উলিয়াই দিব। কৰকচোন, কষ্ট কৰি নকৰিব কিন্তু, কৰকচোন কৰকচোন। অঁ হৈছে হৈছে, কৰকচোন হৈছে দিয়ক। অঁ অঁ বঢ়িয়া হৈছে, অঁ নাই বাইদেউ গম পাইছে, কৰকচোন। গতিকে এনেকুৱা ধৰণৰ আপোনালোকে যদি দুই চাৰিটামান ব্যায়াম অন্তত কৰে তেতিয়াহ'লে আপোনালোকৰ গাটো বহুতখিনি সুস্থ হৈ থাকিব। আৰু আমি পিছত আহিম, বাইদেউক খবৰ দিলে হ'ল, বাইদেউ ওচৰতে আছে। কেতিয়াবা যদি আপোনালোকে পাতি পাৰি পেলাই কেতিয়াবা আপোনালোকক ভালকে আৰু এদিন যোগৰ বিষয়ে শিকাই দিম, ঠিক আছে? ঠিক আছে, এতিয়া আমি সামৰণি মাৰিম, হ'ব সবেই মোৰ লগত একেলগে, ঔ।